Namaskar. Midday 18 লৈ স্বাগতম ষ্টুডিঅত মই কৃপাঞ্জল প্ৰাজবংশী দেখজুৰি কৰোনাৰ সংক্ৰমণ বাঢ়ি আছে এনে সময়তে কৰোনাৰ হৈতে জুজাৰ সবাতুকে শক্তিশালী অস্ত্ৰ হল এই মাস্কখন আপোনালোকে বারে বারে আহ্বান জনাইছো মাস্ক পিন্ধক নিউজ 18 এ ইয়াক লৈ মাস্ক পেহন ইণ্ডিয়া নামৰ অভিযান আৰম্ভ কৰিছে আপুনি পন লোক যে যেতিয়া লকে কৰোনা থাকে তেতিয়া লৈ আপুনি মাস্ক নকলে মাস্ক ভালদৰে পিন্ধক মাস্ক কিন্তু ধেমালি নহয় আহিছো খবৰৰ মাজলৈ পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ ধুবুৰীৰ সীমান্ত শাখাৰ উপ আৰক্ষী অধীক্ষক যতীন দাসক গুৱাহাটীৰ বিশেষ আদালতে পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে যতীন দাসক আৰক্ষী বিষয়াজনৰ লগতে চিণ্ডিকেটৰ কান্দাৰী ৰফিকুল প্ৰমাণিককো আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে আজিয়ে ধুবুৰীলৈ নিয়া হ'ব যতীন দাসক শনিবাৰে পুনৰ গুৱাহাটীৰ বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব দাসক দুৰ্নীতি নিবাৰক আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছে দুয়োজনৰ বিৰুদ্ধে সোমবাৰে ধুবুৰীত গ্ৰেপ্তাৰ হৈছিল সীমান্ত শাখাৰ উপ আৰক্ষী অধীক্ষক যতীন দাস আৰু চিণ্ডিকেটৰ কান্দাৰী ৰফিকুল প্ৰমাণিক ধুবুৰী আৰক্ষী অধীক্ষক অভিজিৎ গৌতম দিলীপৰ নিৰ্দেশত গ্ৰেপ্তাৰ হৈছিল সীমান্ত উপ আৰক্ষী অধীক্ষকগৰাকী কেইবাটাও চিণ্ডিকেটত জড়িত অভিযোগত গ্ৰেপ্তাৰ হৈছিল উপ আৰক্ষী অধীক্ষকগৰাকী ৰফিকুল প্ৰমাণিকৰ পৰা জব্দ কৰা হৈছিল 4,00,000 টকা লগতে যতীন দাসৰ পৰা জব্দ হৈছিল 57,000 টকা জনাইছো এই মুহূৰ্তৰ শেহতীয়া খবৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ধুবুৰীৰ সীমান্ত শাখাৰ উপ আৰক্ষী অধীক্ষক যতীন দাসক গুৱাহাটীৰ বিশেষ আদালতে পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে যতীন দাসক আৰক্ষী বিষয়াজনৰ লগতে চিণ্ডিকেটৰ কান্দাৰী ৰফিকুল প্ৰমাণিককো আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ আজি ধুবুৰীলৈ নিয়া হ'ব যতীন দাসক শনিবাৰে পুনৰ গুৱাহাটীৰ বিশেষ আদালতত হাজিৰ কৰোৱা হ'ব দাসক দুৰ্নীতি নিবাৰক আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছে দুয়োজনৰ বিৰুদ্ধে সোমবাৰে ধুবুৰীত গ্ৰেপ্তাৰ হৈছিল সীমান্ত শাখাৰ উপ আৰক্ষী অধীক্ষক যতীন দাস আৰু চিণ্ডিকেটৰ কান্দাৰী ৰফিকুল প্ৰমাণিক ধুবুৰী আৰু এতিয়া আৰক্ষী অধীক্ষক অভিজিৎ গৌতম দিলীপৰ নিৰ্দেশতে গ্ৰেপ্তাৰ হৈছিল সীমান্ত উপ আৰক্ষী অধীক্ষকগৰাকী কেইবাটাও চিণ্ডিকেটত জড়িত অভিযোগত গ্ৰেপ্তাৰ হৈছে উপ আৰক্ষী অধীক্ষকগৰাকী ৰফিকুল প্ৰমাণিকৰ পৰা জব্দ কৰা হৈছিল 4,00,000 টকা লগতে যতীন দাসৰ পৰা জব্দ কৰা হৈছিল 57,000 টকা ধুবুৰী বৰ্ডাৰ ডি এছ পি যতীন চন্দ্ৰ দাস আৰু এজন একুইষ্ট আছে ৰফিকুল প্ৰমাণিক এই দুজনক এৰেষ্ট কৰা হৈছিল যোৱাকালি ৰাতি 2টামান বজাত আজি তেওঁলোকৰ প্ৰডাকশ্যন আছিলে গুৱাহাটীৰ বিশেষ আদালতত লগতে আমি সিহঁত দুয়োটাৰে হৈ বেইল পিটিশ্যনৰ আবেদন দিছিলোঁ মহামান্য আদালতে দুয়োপক্ষৰ কথা ভালদৰে শুনাৰ পিছত কেছটো আকৌ 5 তাৰিখে ফিক্স কৰিছে 5/6/2021 ফৰ প্ৰডাকশ্যন আৰু সিদিনাখন বেইল পিটিশ্যনৰ হেয়াৰিঙো হ'ব আৰু এই 5 দিনৰ কাৰণে যতীন দাস আৰু প্ৰমাণিকক পুলিচ কাষ্টডিৰ কাৰণে এলাউ কৰিছে মহামান্য আদালতে তেওঁলোকে 5 দিনৰ কাৰণে বিচাৰিছিলে আৰু মহামান্য আদালতে 5 দিনৰ কাৰণে এলাউ কৰিছে বৰ্তমান একো ডিছক্লোজ কৰা নাই দুয়োজনৰ মোবাইল 2টা ছিজ কৰা হৈছে কাৰণ গোটেই কেছটো মোবাইল টেলিফোনিক বাৰ্তাৰ ওপৰতে ভিত্তি কৰা হয় গতিকে 2টা মোবাইলে ছিজ কৰা আছে আৰু বাকী গোটেইখিনি বস্তু আণ্ডাৰ ইনভেষ্টিগেশ্যন আছে সেইকাৰণে মহামান্য আদালতে দুয়োপক্ষ শুনাৰ পিছত 5 দিনৰ কাৰণে পুলিচ কাষ্টডি এলাউ কৰিছে অন কেমেৰা ড্ৰাগছ আসত্তৰ আত্মহত্যাৰ চেষ্টা ড্ৰাগছ সেৱনৰ বাবে চুৰি কৰি আৰক্ষীৰ জালত নগাঁৱৰ মহম্মদ ৱাকিল ভূঞা আৰক্ষীৰ বাহনত এখন কেঁচিৰে নিজৰ ডিঙি কটাৰ চেষ্টা কৰে ৱাকিলে পিছত আৰক্ষীয়ে ৱাকিলৰ পৰা কাঢ়ি নিয়ে কেঁচিখন এই সমগ্ৰ দৃশ্যবন্দী হৈছে কেৱল নিউজ 18ৰ কেমেৰাত এক্সক্লুচিভলি ৱাকিলৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে সোণৰ গহনা বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰী অভিযোগ ঘটনাৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছে নগাঁও ৰেল ষ্টেচনত চুৰি সামগ্ৰীসহ গ্ৰেপ্তাৰ হৈছিল ৱাকিল বহু নামঘৰ চুৰিতো জড়িত আছিল ৱাকিল উদ্ধাৰ হৈছে নামঘৰৰ 20টা গামলা লেপটপ কেমেৰা ইনভাৰ্টাৰ আৰু 10 পাত সোণৰ খাৰু ৱাকিলৰ সৈতে থকা আন 3টা চোৰে পলায়ন কৰিবলৈ সক্ষম হয় দেখুৱাইছো এয়া এক্সক্লুচিভ ষ্ট'ৰী অন কেমেৰা ড্ৰাগছ আসক্তৰ আত্মহত্যাৰ চেষ্টা ড্ৰাগছ সেৱনৰ বাবে চুৰি কৰি আৰক্ষীৰ জালত নগাঁৱৰ মহম্মদ ৱাকিল ভূঞা আৰক্ষীৰ বাহনতে এখন কেঁচিৰে নিজৰ ডিঙি কটাৰ চেষ্টা কৰিছিল ৱাকিলে পিছত আৰক্ষীয়ে ৱাকিলৰ পৰা কাঢ়ি নিয়ে কেঁচিখন এই সমগ্ৰ দৃশ্যবন্দী হৈছে কেৱল নিউজ 18ৰ কেমেৰা ৱাকিলৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে সোণৰ গহনা বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰীও উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ৱাকিলৰ পৰা নগাঁও ৰেল ষ্টেচনত চুৰি সামগ্ৰীসহ গ্ৰেপ্তাৰ কৰা হৈছিল ৱাকিলক বহু নামঘৰ চুৰিত জড়িত আছিল ৱাকিল উদ্ধাৰ কৰা হৈছে নামঘৰৰ 20টা গামলা লেপটপ কেমেৰা ইনভাৰ্টাৰ আৰু 10 পাত সোণৰ খাৰু
ভাকিলৰ সৈতে থকা আন তিনিটা চোৰ অৱশ্যে পলাই সাৰিবলৈ সক্ষম হয়। এই এক্সক্লুচিভ দৃশ্য দেখুৱাইছো নিউজ এইটিনৰ দৰ্শকক, কিদৰে গাড়ীৰ ভিতৰতে এখন কেচি লৈ আত্মহত্যা কৰাৰ বৃথা চেষ্টা চলাইছিল এই লম্পটোৱে। আৰু নিউজ এইটিনৰ কেমেৰাত এয়া এক্সক্লুচিভ দৃশ্য, তাৰপিছতে কাঢ়ি লৈ কেচিখন, আৰু তাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয়, ৱাকিল ভূঞাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় কেইবাটাও চুৰি সামগ্ৰী। সামগ্ৰীকেইটাৰ ভিতৰত নামঘৰত থকা 20টা গামলা, লেপটপ, কেমেৰা, ইনভাৰ্টাৰ, সোণৰ খাৰু আদি অন্যতম। ৱাকিলৰ লগত থকা তিনিটা চোৰে অৱশ্যে পলাই সাৰিবলৈ সক্ষম হয়। ৰাতিপুৱা 5 বজাত মই আমাৰ বিডিবি মানুহ এজনে মোক ফোন কৰিলে যে ষ্টেচনত সন্দেহজনক চোৰ কেইটামান দেখা গৈ আছে। শুনা পাই মই উঠি আহিলোঁ, অহাৰ পিছত সিহঁতে মোক দেখা পায় সিহঁতৰ পিঠিত এই বেগখন আছিল। এই বেগখন সিহঁতে জংঘলত পেলাই থৈ পেলাই ধৰিল, ধৰিব নোৱাৰিলে চোৰকেইটাক। বেগটো খুলি পেলাই চাওঁ, লেপটপ চেপটপ আশা পাশে বিচাৰিলোঁ, এইবিলাক গোটেইখিনি বস্তু মই। সমাগত বাৰিষা, গুৱাহাটী মহানগৰীত কৃত্ৰিম বানপানী ৰোধৰ বাবে সাজু হৈছে গুৱাহাটী পৌৰ নিগম। ফ্লাড ফ্ৰী গুৱাহাটী মহানগৰীৰ অধীনত 700টা নলা, 6টা নৈ নিষ্কাশনৰ কামত নিয়োজিত হৈ পৰিছে বিষয়া কৰ্মচাৰীসকল। লগতে গুৱাহাটী পৌৰ নিগমৰ অধ্যক্ষই নিজেই তৎপৰতা প্ৰদৰ্শন কৰিছে। আৰু এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ বশিষ্ঠৰ সাংবাদিক উৎপল হালৈ। নতুন মুখ্যমন্ত্ৰীৰ শপত লোৱাৰ পিছতে তৎপৰ হৈ পৰিছে সকলো বিভাগ, আৰু যি মিছন ফ্লাডফ্ৰীৰ অধীনত গুৱাহাটী মহানগৰীৰ গুৱাহাটী পৌৰ নিগমে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে। আৰু গুৱাহাটী মহানগৰীৰ প্ৰতিটো স্থান তেখেতসকলে চাফ চিকুণ কৰিছে, আৰু গুৱাহাটীৰ বৈশিষ্ট্য ইতিমধ্যে খান্দি আছে আৰু তাৰ পৰিৱেশ মোৰ সঠিক হৈ দেখুৱাব। যিহেতু গুৱাহাটী মহানগৰীত বানপানী হয় প্ৰতিবাৰে আৰু বাৰিষা সমাগত, তেনে পৰিপ্ৰেক্ষিততে বাৰিষাৰ বানমুক্ত কৰাৰ স্বাৰ্থতে এনেদৰে দিনে নিশাই ব্যস্ত হৈ পৰিছে। আৰু এই মুহূৰ্তত যি জি এম চিৰ অধ্যক্ষ ডাঙৰীয়া আহি পাইছে, মোৰ সঠিক দেখুৱাবলৈ আহ্বান জনাইছোঁ। জি এম চিৰ অধ্যক্ষ ডাঙৰীয়া তেখেতে নিজে আচলতে কাম কাজ পৰ্যবেক্ষণ কৰিছে। এয়া গুৱাহাটী মহানগৰীৰ বশিষ্ঠ নৈৰ কিছু দৃশ্যাংশ, যিহেতু বশিষ্ঠ নৈ হাউকুচি হয়, হৰলু নৈত পৰিছে, ইয়াতে ইতিমধ্যে ডেজলা লাগি আছে। আৰু আমাৰ লগত ইয়াৰ একাংশ অধ্যক্ষ ডাঙৰীয়া আছে, জি এম চিৰ তাৰ সন্দৰ্ভত ইঞ্জিনিয়াৰ ডাঙৰীয়া আছে, তেখেতসকলৰ পৰা জানিব বিচাৰোঁ ছাৰ কি ধৰণৰ পদক্ষেপ লৈছে আপোনালোকে? আমি আচলতে আমি মিছন ফ্লাডফ্ৰী, এইটো মিছন ফ্লাডফ্ৰীৰ অধীনত আমি এইটো মানে আমাৰ যিটো এতিয়া বাৰিষা কালত যিটো আমাৰ গুৱাহাটীত কৃত্ৰিম বানপানীৰ সৃষ্টি হয়, সেই কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে মিছন ফ্লাডফ্ৰী আমাৰ এটা প্ৰজেক্ট আছে। অকল জি এম চি নহয়, ইয়াত আমাৰ ডেপুটি কমিশ্যনাৰ ডাঙৰীয়াৰিক নেতৃত্ব দিয়ে, আমাৰ জি এম চি, জি এম ডি, পি ডব্লিউ ডি, ৰেলৱে, বি এছ এন এল, ৱাটাৰ ৰিচোৰ্চ, এই ডিপাৰ্টমেণ্টবিলাক লৈ এটা মিছন ফ্লাডফ্ৰী আমি অধীনত এই প্ৰজেক্টবিলাক আমি আৰম্ভ কৰিছোঁ। প্ৰায় 700 ড্ৰেইনছ আৰু 6-8 ৰিভাৰ আমি জি এম চিৰ অধীনত চাফা কৰিব লৈছোঁ, আৰু জি এম ডিও তেনেকৈ কৰে, তেওঁলোকৰ ৱাটাৰ বডিবিলাক ডিচিল কৰে। ডিচিলিটেশ্যনৰ কাম আমি অগ্ৰসৰ হৈছোঁ এতিয়া, আৰু গুৱাহাটীত কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে যোৱা বছৰ আৰু তাৰ যোৱা বছৰ আপোনালোকে দেখিছে, আজি 3-4 বছৰ আগত অনিল নগৰ, নবীন নগৰত বানপানীৰ তলত বুৰ গৈ থাকে বহুদিনলৈ, কিন্তু যোৱা বছৰ আৰু তাৰ আগৰ বছৰ মোটামুটি পৰিমাণে জোৰ জোৰত পানী কমিছে। এইটো মেইন কাৰণটো হ'ল জি এম ডিৰ অধীনত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তেতিয়া জি ডি জি মিনিষ্টাৰ আছিলে, তেখেতৰ নিৰ্দেশত আমি এটা ডাঙৰ প্ৰজেক্ট আমি কৰিছোঁ। গোটেই পানীতে বন্দাজান আৰু ব্ৰহ্মপুত্ৰলৈ ডাইভাৰ্ট কৰাইছোঁ, প্ৰায় 30% পানী সেইফালে গৈছে। কিন্তু আজিকালি অকণমান সময়টো আমাৰ বহুত কম সময় জমা হৈ থাকে জোৰোডত, সেইটো অকণ কিছু পৰিমাণে হ'লেও সফল হৈছোঁ, সম্পূৰ্ণ সফল হ'ব পৰা নাই আমি, কাৰণ গুৱাহাটীখন বহুত জটিলতা আছে। ইয়াৰ পিছত গুৱাহাটী পৌৰ নিগমৰ মুখ্য অভিযন্ত্ৰ হৈছে, ইতিমধ্যে স্পষ্টভাৱে উল্লেখ কৰিছে যে গুৱাহাটী বানমুক্ত হ'ব আৰু ইতিমধ্যে 30% অধিক কাম অগ্ৰসৰ হৈছে। আৰু মুখ্যমন্ত্ৰী শপত লোৱাৰ পিছতে বা অশোক সিংহলৰ নেতৃত্বত তেখেতসকলে তৎপৰ হৈ পৰিছে আৰু 700টাকৈ নলাৰ কাম কাজ আৰম্ভ হৈছে, তাৰ সমান্তৰালকৈ 8টাকৈ নদী, বশিষ্ঠ নৈ, ভৰলু নৈ আৰু খনন কাৰ্য আৰম্ভ কৰিছে। ধন্যবাদ উৎপল হালৈ। নহৰকটীয়াত নাহৰ ফুটুকে পিঞ্জৰাবদ্ধ, নহৰকটীয়াৰ নামফাকে গাঁৱত নাহৰ ফুটুকে পিঞ্জৰাবদ্ধৰ খবৰ। আজি পুৱাই বন বিভাগে স্থাপন কৰা পিঞ্জৰাত আবদ্ধ হয় এটা নাহৰ ফুটুকে। কেইবামাহ ধৰি নামফাকে গাঁওখনৰ ৰাইজৰ পশুধন ভক্ষণ কৰি তীব্ৰ আতংকৰ সৃষ্টি কৰি আহিছিল এই নাহৰ ফুটুকেটোৱে। নাহৰ ফুটুকেটো পিঞ্জৰাবদ্ধ হোৱাত গাঁওবাসীয়ে স্বস্তিৰ নিশ্বাস পেলাইছে। এয়া কেমেৰাত আপোনালোকে দেখিবলৈ পাইছে স্ক্ৰীণত, টিভি স্ক্ৰীণত নাহৰকটীয়াত নাহৰ ফুটুকে এটা পিঞ্জৰাবদ্ধ হৈছে, যাক চাবলৈ অগণন লোকে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। নাহৰকটীয়াৰ নামফাকে গাঁৱত পিঞ্জৰাবদ্ধ হৈছে নাহৰ ফুটুকেটো। আজি পুৱাই বন বিভাগে স্থাপন কৰা পিঞ্জৰাত আবদ্ধ হয় এই নাহৰ ফুটুকেটো। কেইবামাহ ধৰি নামফাকে গাঁওখনৰ ৰাইজৰ পশুধন ভক্ষণ কৰি তীব্ৰ আতংকৰ সৃষ্টি কৰি আহিছিল নাহৰ ফুটুকেটোৱে। নাহৰ ফুটুকেটো পিঞ্জৰাবদ্ধ হোৱাত গাঁওবাসীয়ে স্বস্তিৰ নিশ্বাস পেলাইছে।
কিন্তু নাহৰ ফুটুকেটক চাবলৈ অহা লোকসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে মানা নাই সামাজিক দূৰত্ব, পৰিধান কৰা নাই মাস্ক। এই ক্ষেত্ৰতো প্ৰশাসনে ব্যৱস্থা ল'ব লাগিছিল নিশ্চয়। নাহৰ ফুটুকেটক চাবলৈ আহি তেওঁলোকে কোভিড বিধি উলংঘা কৰা দেখিবলৈ পোৱা গৈছে। অধিকাংশ লোকেই পৰিধান কৰা নাই মাস্ক, মানা নাই সামাজিক দূৰত্ব। নাহৰকটীয়াত এদৰে নাহৰ ফুটুকে পিঞ্জৰাবদ্ধ হোৱাৰ দৃশ্য আৰ্টিফিচিয়েলত। বাঘটোৱে যোৱা কেইবা মাহ ধৰি গাঁৱৰ প্ৰায় 50টাৰো অধিক গৰু পোৱালি তেনেকুৱাকৈ মানে ভক্ষণ কৰি আছে, খাই আহিছে। গতিকে আজি বাঘটো পিঞ্জৰাবদ্ধ হোৱাত আমি ভাল লাগিছে আৰু। তোৰ দুৰৱস্থাই জলা কলা খুৱাইছে বহু দেশী বিদেশী পৰ্যটকক। বিদেশী কোম্পানীৰ 22খনকৈ বাগান আৰু বৰ নদীত সংৰক্ষিত বনাঞ্চললৈ যোৱা পথ হৈছে বঙলদৈ ফুটি আছাং পথটো। 3 বছৰে পথটো নিৰ্মাণত কোনো গুৰুত্ব প্ৰদান নকৰিলে লোক নিৰ্মাণ বিভাগে। তাৰ ফলত জীয়াতো ভুগিবলগা হৈছে এতিয়া স্থানীয় লোকৰ লগতে দেশী বিদেশী পৰ্যটকে। আৰু এই সন্দৰ্ভত আমাক অধিক জনাবলৈ ওদালগুৰিৰ সাংবাদিক ৰিপুঞ্জয় নাথে। মই এটি পথৰ ওপৰত উপস্থিত আছোঁ আৰু এই পথটো হৈছে মঙলৈ ফুটিয়াচাং পথ। আৰু এই মঙলৈ ফুটিয়াচাং পথটো হৈছে ওদালগুৰি জিলাৰ মেৰুদণ্ড হৃদপিণ্ডস্বৰূপ এই পথ। আৰু এই পথটো দূৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাব। প্ৰকাণ্ড গাঁত, আজি 3 বছৰ ধৰি এই পথটোৰ কোনো মেৰামতি কৰা নাই আৰু যাৰ ফলত সাধাৰণ জনতাকে ধৰি যি পথাচাৰী আছে পথাচাৰীসকল আহিব নোৱাৰে আৰু নোৱাৰিছে। কিদৰে আচলতে প্ৰকাণ্ড পুখুৰী সদৃশ গাঁত হৈছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। এয়ে হৈছে মঙলৈ ফুটিয়াচাং পথৰ দূৰৱস্থা। এই মঙলৈ ফুটিয়াচাং পথটোৰে ওদালগুৰি জিলাৰ প্ৰায় 22খনকৈ অধিক বাগান আছে আৰু সেই বাগানলৈ এই গাড়ীসমূহ এইফালৰ পৰা আহে। বহু দেশী বিদেশী পৰ্যটক এইফালে আহে। তাৰপিছত কিন্তু তেওঁলোকৰ এই পথৰ দূৰৱস্থা দেখা পাই বহু লোক ইতিমধ্যেই ঘূৰি যাব লগা হৈছে। কিছু সংখ্যক লোক আছে যে চাইকেল আৰোহী আছে, কিছু লোক আছে, তেওঁলোকৰ পৰা মই মনৰ বতৰা জানিবলৈ চেষ্টা কৰিম। আচলতে তেওঁলোকে প্ৰতিদিনে এই পথেৰে অহা যোৱা কৰে। গতিকে পথটো কেনেকুৱা আপোনালোকে যিটো সদায় এই পথেৰে অহা যোৱা? পথটো একদম বেয়া হৈ গৈছে। অহা যোৱা আমাৰ ইমান কষ্ট হয়, কোনো বেমাৰলৈ যাব নোৱাৰে, ডাঙৰ দ হৈ গৈছে। আজি 3 বছৰমান হ'লেই বাটটো নবনায়েই, বাটৰ অৱস্থা একদম বেয়া। কেনেকুৱা পথৰ অৱস্থা কেনেকুৱা দাদা? পথৰ অৱস্থাটো বহুত বেয়া দেখা পাইছে আপোনালোকে, কেমেৰা যেতিয়া চাই আছে। চৰকাৰেতো কোনো ব্যৱস্থাই নলয়, বনাব লাগে ৰাস্তাটো পাৰিলে। কেনেকুৱা খৰালি দিনত কিমান ধূলি? খৰালি দিনত ধূলিটো বহুত হয়, ইয়াতে অহা যোৱা কৰা বহুত অসুবিধা আমাৰ। এতিয়া বাৰিষাটো ইয়াত দেখা পাইছে আপোনালোকে, পানী ইয়াত হৈ যায় এইদৰে আচলতে। অলপ ৰ'ব, আপোনালোকে সদায় অহা যোৱা কৰে এই পথেৰে? কেনেকুৱা পথটো? বহুত বেয়া হৈছে, অহা যোৱা কৰিবৰ কাৰণে বহুত অসুবিধা হৈছে। চৰকাৰক কি আহ্বান? চৰকাৰক এইটোৱে আহ্বান জনাব বিচাৰিছোঁ যে আমাৰ এই পথটো বহুত বেয়া হৈছে আৰু পানী ভাল কৰিবৰ কাৰণে পথটো ভাল কৰি দিব লাগে। গতিকে যি এই ডাম্পাৰ আহিছে, মই কেমেৰা সহযোগে দেখুৱাব আচলতে কিদৰে আহিছে তেওঁলোকে, কিদৰে কি অৱস্থাত আহিছে। এইদৰে আচলতে এইমছৰ ডিউটিত এইখন গাড়ী আহিছে। ইয়াৰ পৰাই যিহেতু শিল বালি তেওঁলোকে যোগান ধৰে। গতিকে কেনেকুৱা পথটো মই তেওঁলোকৰ পৰা মই জানিব বিচাৰিম যে আচলতে কিমান কষ্ট হয় তেওঁলোকে গাড়ী চলাবলৈ। তেওঁলোকে এইমছ ডিউটিত আছে। ৰাস্তাটো কেনেকুৱা? ৰাস্তাটোতো বেয়া এতিয়া বহুত। কিয় ভাল নকৰে? ওদালগুৰি জিলাৰ এই হৃদপিণ্ডস্বৰূপ এই পথটো আৰু এই পথটো দূৰৱস্থাই সকলো লোককে জ্বালা কালা খুৱাইছে। অতি শীঘ্ৰে ৰাইজৰ দাবী এই পথটো পুনৰনিৰ্মাণ কৰি যাতে ৰাইজৰ যাতায়াত সুব্যৱস্থা কৰে তাকে এইসকলে আশা কৰিছে। কামপুৰৰ চাংচকী আদৰ্শ চাৰিআলিত সোমবাৰে আৰক্ষীয়ে আটক কৰে ড্ৰাগছ আসক্ত 5জন যুৱকক। স্থানীয় ৰাইজে দৌৰাই আটক কৰে আৰক্ষীক গতাই দিয়ে যুৱককেইজনক। ধৃত যুৱককেইজনৰ পৰা চিৰিঞ্জ আৰু খালী কণ্টেইনাৰ উদ্ধাৰ কৰা হৈছে। যুৱককেইজন নগাঁৱৰ শুভ্ৰজিৎ বৰা, শামীন চাংমা, কামপুৰৰ অভিজ্ঞান বৰা, জয়ন্ত আৰু হীৰেণ ডেকা ৰজা। পুনৰবাৰ জনাইছোঁ, কামপুৰৰ চাংচকী আদৰ্শ চাৰিআলিত সোমবাৰে আৰক্ষীয়ে আটক কৰে ড্ৰাগছ আসক্ত 5জন যুৱকক। স্থানীয় ৰাইজে দৌৰাই আটক কৰি আৰক্ষীক গতাই দিয়ে যুৱককেইজনক। ধৃত যুৱককেইজনৰ পৰা চিৰিঞ্জ আৰু খালী কণ্টেইনাৰ উদ্ধাৰ কৰা হৈছে। যুৱককেইজন নগাঁৱৰ শুভ্ৰজিৎ বৰা, শামীন চাংমা, কামপুৰৰ অভিজ্ঞান বৰা, জয়ন্ত আৰু হীৰণ ডেকা ৰজা। কি নাম তোমাৰ? হীৰণ। হীৰণ কি লিখা? হীৰণ ডেকা ৰজা। তোমাৰ নাম?
কামপুর কত কত আইসা তোমালকে ডাক বিক্রি করা না খুব ইয়াতে আছে তোমার কি হয় কি নাম তোমার সুব্রজিৎ কি লিখা আর তোমার শামিম আর তোমার নাম কি দক্ষিণ কামরূপর নগরবেড়ার পার্শ্ববর্তী ধূপধরা পাদুপাড়াত অঘটন বাঢ়নী পানীয়ে নিশার ভাগতে উটুয়াই নিলে এখন ফুটব্রিজ যোগাযোগ বিচ্ছিন্ন হওয়ার বৃহত্তর অঞ্চলটির লোকের মজত এটা হাহাকার পরিস্থিতির সৃষ্টি হয়েছে মুখ্য দলগর কাম চলি থাকার রাইজর নিতো অহা যাওয়ার সজা হয়েছিল এই ফুটব্রিজ পিছে বাঢ়নী পানীত এইদরে উটি যাত বিপদত পড়ছে অঞ্চলবাসী ইয়া দক্ষিণ কামরূপর এখন ফুটব্রিজ নগরবেড়ার পার্শ্ববর্তী ধূপধরা পাদুপাড়াত বাঢ়নী পানীয়ে নিশার ভাগত উটুয়াই নিলে ফুটব্রিজ তার ফলত এটা যোগাযোগ বিচ্ছিন্ন হয়ে পড়ছে বৃহত্তর অঞ্চলটির লোকের মজত মুখ্য দলঙ্গর কাম চলি থাকার রাইজর নিতো অহা যাওয়ার সজা হয়েছিল এই ফুটব্রিজ পিছে বাঢ়নী পানীত এইদরে উটি যাত এটা বিপদত পড়ছে অঞ্চলবাসী অভয়াপুরীত আরক্ষীর অভিযানত জব্দ হয়েছে বৃহৎ পরিমাণের সন্দেহযুক্ত বার্মিজ সুপারি অভয়াপুরীর তৌকাকিস্থত অমিত হরলয়কার নামের ব্যবসায়ী এজনের গুদামত অভিযান চলাই জব্দ করে প্রায় 92 টন সন্দেহজনক বার্মিজ সুপারি কার্যবাহী দণ্ডাধীশের উপস্থিতি সিল করা হয় গুদামট ইতিমধ্যে গুদামটির সুপারির নমুনা সংগ্রহ করে সীমা শুল্ক বিভাগে পরীক্ষার প্রেরণ করা হয়েছে ঘটনা সন্দর্ভত আরক্ষীর তদন্ত ইতিমধ্যে অব্যাহত আছে আমি জানাইছো অভয়াপুরীত আরক্ষীর অভিযানত জব্দ হয়েছে বৃহৎ পরিমাণের সন্দেহজনক বার্মিজ সুপারি অভয়াপুরীর চৌতাকিস্থিত অমিত হরলকার নামের ব্যবসায়ী এজনের গুদামত অভিযান চলাই জব্দ করা হয়েছে প্রায় 92 টন সন্দেহজনক বার্মিজ সুপারি কার্যবাহী দণ্ডাধীশের উপস্থিতিত সিল করা হয় গুদামট ইতিমধ্যে গুদামটির সুপারির নমুনা সংগ্রহ করে সীমা শুল্ক বিভাগে পরীক্ষার প্রেরণ করা হয়েছে ঘটনা সন্দর্ভত আরক্ষীর তদন্ত অব্যাহত আছে যেখানি পাইছো 91,598 কেজিস পাইছো বর্তমানলেকে আমি এইখানে এটালেকে চোরাং বলে কব পড়া নাই আমি কাস্টম অফিসার হ্যান্ডওভার করি তারপরে গম পাম বার্মিজ বলে আমি এখানে সন্দেহটা আমি কোনো কব নাই এটা আমি কাস্টমার পর হাফ সেলে করবেন ঠিক আছে উদাহরণ তো আমার গম পাল অমিত অমিত শ্যাম অমিত বলে গম পাইছো তারপর গম পাম বাৰু করোনাত আক্রান্ত বাংলাদেশের সহকারী উচ্চায়ুক্ত ডক্টর শাহ মোহাম্মদ তানভীর মনসুর পত্নী আর পুত্র আক্রান্ত হয়েছে করোনাত গুয়াহাটীস্থিত বাংলাদেশের সহকারী উচ্চায়ুক্তর কার্যালয়ত কার্যনির্বাহ করে আছিল তানভীর মনসুর 30 মে জি এম সি এইচত ভর্তি করা হয় তিনজনকে বর্তমান আইসিউত চিকিৎসাধীন হয়ে আছে তানভীর মনসুর উশাহ নিশাহত কষ্ট পড়ার হাঁফাঁটু সংক্রমণ ধরা পড়েছে পুনর্বার জানাইছো আমি করোনাত আক্রান্ত বাংলাদেশের সহকারী উচ্চায়ুক্ত ডক্টর শাহ মোহাম্মদ তানভীর মনসুর পত্নী আর পুত্র আক্রান্ত হয়েছে করোনাত গুয়াহাটীস্থিত বাংলাদেশের সহকারী উচ্চায়ুক্তর কার্যালয়ত কার্যনির্বাহ করে তানভীর মনসুরে 30 মেত জি এম সি এইচত ভর্তি করা হয় তিনজনক বর্তমান আইসিউত চিকিৎসাধীন হয়ে আছে তানভীর মনসুর উশাহ নিশাহত কষ্ট পড়ার হাঁওফাঁওতো সংক্রমণ ধরা পড়েছে করোনার অভিযন্তাক লগত লৈ ডুমডুমার খহনীয়া অঞ্চল পরিদর্শন বিধায়ক রূপেশ গোয়ালার সমষ্টিটির অন্তর্গত কর্দৈগুড়ি বাগজান ডুমডুমা 8 নম্বর কলিয়াপানি আদি অঞ্চল খহনীয়ার ফলত বহু কৃষিভূমির নদীর বুকুত বিলীন হয়েছে বহু পরিয়ালর ঘর বাড়ি খহনীয়াত ক্ষতিগ্রস্ত এইসমূহ অঞ্চল আজি অভিযন্তাক লগত লৈ ডুমডুমা সমষ্টির বিধায়ক রূপেশ গোয়ালায় পরিদর্শন করে বিধায়কগুলিয়ে খহনীয়া অঞ্চল পরিদর্শন করে বিভাগীয় কর্তৃপক্ষের সহায়ত এই সমস্যাটি আন্তরিকতার সমাধান করার ব্যবস্থা গ্রহণ করা হব বলে উল্লেখ করে দরাখহনীয়া সমস্যা দীর্ঘদিনীয়া সমস্যা আর ডর সমস্যা আর এই সমস্যাটি মানে মূল কার্যকালত একটা মূল সমস্যা হিসাবে লো আর ইয়ার সমাধানের কারণে মানে আন্তরিকতার কাম করি আর সেইকারণে আজি বিভাগীয় কর্তৃপক্ষ লোকসলক লো আজি ইয়ালে উপস্থিত হয়েছ দরাখহনীয়া রোধ করার আমি আরো একটা কাম করবল সেইটি হল যখন ক্ষতিগ্রস্ত হয়েছে সেই পরিয়ালসলক আমি ক্ষতিপূরণ দিয়ার কারণেও কাম করবল ইতিমধ্যে মানে বিভাগীয় মন্ত্রী পীযুষ হাজরিকা ডরিয়ারও বিষয়ে আলোচনা করছো আর তেখেতে আশ্বাস দিছে যে তেখেতর তরফের সকলো ধরনের সহায় সহযোগ এই ক্ষেত্রে আগবাব দিল্লিত উপরাষ্ট্রপতি ভেঙ্কয়া নাইডু আর লোকসভার অধ্যক্ষ ওম বিড়লা সাক্ষাৎ
পরবর্তী সময়ত প্রতিরক্ষা মন্ত্রী রাজনাথ সিং আর পথ পরিবহন মন্ত্রী নীতিন গাডকারীক সাক্ষাৎ করব মুখ্যমন্ত্রী শর্মায়। সোমবারে সন্ধ্যা সাক্ষাৎ করেছিল কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। কেবাটাও গুরুত্বপূর্ণ বিষয়ত গৃহমন্ত্রীর সঙ্গে আলোচনাত বহিল মুখ্যমন্ত্রীগী। এই মুহূর্তের শেহতীয়া খবর, দিল্লীত উপরাষ্ট্রপতি ভেঙ্কয়া নাইডু আর লোকসভার অধ্যক্ষ ওম বিড়লাক সাক্ষাৎ করেছে মুখ্যমন্ত্রীগী। পরবর্তী সময়ত প্রতিরক্ষা মন্ত্রী রাজনাথ সিং আর পথ পরিবহন মন্ত্রী নীতিন গাডকারীক সাক্ষাৎ করব মুখ্যমন্ত্রী শর্মায়। সোমবারে সন্ধিয়া সাক্ষাৎ করেছিল কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহক। কেবাটাও গুরুত্বপূর্ণ বিষয়ত গৃহমন্ত্রীর সঙ্গে আলোচনাত বহিল মুখ্যমন্ত্রীগী। করোনা পরিস্থিতির বুজ লওয়ার উদ্দেশ্যে নিশা ধেমাজিত উপস্থিত হয় স্বাস্থ্যমন্ত্রী কেশব মহন্ত। ধেমাজির টেলিজানস্থিত কোভিড কেয়ার সেন্টারের চিকিৎসাকর্মীর কোভিড রোগীসকলের বার্তালাপ করে। রোগীসকলে যাতে কোনো ধরনের অসুবিধার সম্মুখীন নহয় তার প্রতি নজর রাখবলে জেলা প্রশাসনক নির্দেশ দিয়া হয়। কোভিড কেয়ার সেন্টার পরিদর্শন করার পিছতে মন্ত্রীগিয়ে ধেমাজির অসামরিক চিকিৎসালয়ের চৌহদত নির্মীয়মান 20 বিছনাযুক্ত ICU চিকিৎসা ভবন পরিদর্শন করে। স্বাস্থ্যমন্ত্রীগীর সঙ্গ দিয়ে স্থানীয় সাংসদ প্রদান বড়ার জোনাই সমষ্টির বিধায়ক ভুবন পেগুয়ে। স্বাস্থ্যমন্ত্রীগিয়ে জুন মাহরপর রাজ্যবাসী অধিক হারত কোভিড ভ্যাকসিন লাভ করব মন্তব্য করে। করোনা পরিস্থিতির বুঝ লওয়ার উদ্দেশ্যে নিশা ধেমাজিত উপস্থিত হয় স্বাস্থ্যমন্ত্রী কেশব মহন্ত। ধেমাজির টেলিজানস্থিত কোভিড কেয়ার সেন্টারের চিকিৎসাকর্মীর কোভিড রোগীসকলের বার্তালাপ করে রোগীসকলে যাতে কোনো ধরনের অসুবিধার সম্মুখীন নহয় তার প্রতি নজর রাখবলে জেলা প্রশাসনক নির্দেশনা দিয়ে। কোভিড কেয়ার সেন্টার পরিদর্শন করার পিছতে মন্ত্রীগিয়ে ধেমাজি অসামরিক চিকিৎসালয়ের চৌহদত নির্মীয়মান 20 বিছনাযুক্ত ICU চিকিৎসা ভবন পরিদর্শন করে। স্বাস্থ্যমন্ত্রীগীর সঙ্গ দিয়ে স্থানীয় সাংসদ প্রদান বড়ার জোনাই সমষ্টির বিধায়ক ভুবন পেগু। স্বাস্থ্যমন্ত্রীগীর জুন মাহরপর রাজ্যবাসী অধিক হারত কোভিড ভ্যাকসিন লাভ করব মন্তব্য করে। চিকিৎসা পাইছে বলে ভালকে পাইছো, ডাক্তার নার্স তেওঁলোকৰ মানে চেম্বাৰৰ ভিতৰতে সোমাই আছে। তারপর আমি খোৱা বোৱাৰ কথা সুধিলো, ভালকে সকলোৱে পাইছো বুলি কৈছে। ধেমাজি যিখন 20-bedded ICU DCA মোক এতিয়া কৈছে দেৰি হৈছে বুলি, মই ইয়াৰ পৰাই তালে যাম, ইঞ্জিনিয়াৰ মাতিছোঁ, আমি কিমান পাৰোঁ সোনকালে সেইখন উলিয়াই দিম। ভেকচিন নোহোৱা নহয়, ভেকচিন কম হৈ আছে, ভেকচিন জুন মাহৰ প্ৰথম সপ্তাহৰ পৰা বাঢ়িব লাহে লাহে, আৰু আমি জুনৰ মাজভাগমানৰ পৰা আৰু বেছিকৈ বঢ়াব পাৰিম। যিসকল ইয়াত অস্থায়ীভাৱে সিভিল হস্পিটেলত কাম করার উপরও কোভিডত কাম করেছে, তেওঁলোকে যদি সিভিল হস্পিটেলের সোসাইটির পর কিনা সামান্য পারিতোষিক পাইছিল তেওঁলোকক বাকিখিনি পূরণ করে আমি 16,000 দিম বলে মই এইমাত্র কৈ আহিছো। গতি এখেতসকলের কাকো আমি আর ইয়ার লগে মিড ডে 18 পর মই কৃপাঞ্জলে বিদায় লৈছো। নমস্কার।